নমস্কাৰ সিটি 18ৰ হৈতে ষ্টুডিঅত পৰিভা মহন্ত এছআই পদৰ প্ৰশ্নকাকত কেলেংকাৰী তদন্ত সঞ্চল্যকৰ তথ্য নিৰ্ধাৰিত দিনৰ এদিন পূৰ্বে মহানগৰত গোপন অনুষ্ঠিত হৈছিল এছআই পদৰ লিখিত পৰীক্ষা 19 ছেপ্টেম্বৰত গণেশগুৰি থ্যাংক ইউ লজত হৈছিল এই পৰীক্ষা ইয়াৰ পিছতে বুধবাৰে গণেশগুৰি থ্যাংক ইউ লজত চলিল ক্ৰাইম ব্ৰাঞ্চৰ অভিযান এছআই পদৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত অভিযান ক্ৰাইম ব্ৰাঞ্চৰ লজৰ তিনি স্বত্বাধিকাৰী ক্ৰাইম ব্ৰাঞ্চৰ জেৰা মালিক প্ৰাঞ্জল শৰ্মা অলকেশ বৈশ্য বিমল থাপাক জেৰা অব্যাহত ৰখা হৈছে গণেশগুৰি থেংক ইউ লজত চি আই ডিয়ে চলাইছে অভিযান এছ আই পদৰ প্ৰশ্নকাকত কেলেংকাৰী তদন্তত চাঞ্চল্যকৰ তথ্য নিৰ্ধাৰিত দিনৰ এদিন পূৰ্বে মহানগৰীত গোপনে অনুষ্ঠিত হৈছিল এছ আই পদৰ লিখিত পৰীক্ষা 19 ছেপ্টেম্বৰত গণেশগুৰি থেংক ইউ লজত হৈছিল পৰীক্ষা ইয়াৰ পিছতে বুধবাৰে গণেশগুৰি থেংক ইউ লজত চলিল ক্ৰাইম ব্ৰাঞ্চৰ অভিযান এছ আই পদৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত অভিযান ক্ৰাইম ব্ৰাঞ্চৰ লজৰ তিনি স্বত্বাধিকাৰী ক্ৰাইম ব্ৰাঞ্চৰ জেৰা মালিক প্ৰাঞ্জল শৰ্মা অলকেশ বৈশ্য বিমল থাপাক জেৰা আৰু সমগ্ৰ বিষয়টোৱে বিগত সময়ছোৱাত যিহেতু চাঞ্চল্যৰ সৃষ্টি কৰি আছিল সমগ্ৰ ৰাজ্যজুৰি আৰু এই বিষয়ত আমি জনাইছো শেহতীয়া খবৰ আহি পৰিছে শেহতীয়া তথ্য আৰু সেই তথ্যৰ ভিত্তিতে গণেশগুৰি থেংক ইউ লজত ক্ৰাইম ব্ৰাঞ্চে চলাই অভিযান এছ আই পদৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিল সন্দৰ্ভত অভিযান চলাই ক্ৰাইম ব্ৰাঞ্চে লজৰ তিনি স্বত্বাধিকাৰী ক্ৰাইম ব্ৰাঞ্চে জেৰা অব্যাহত ৰাখিছে প্ৰাঞ্জল শৰ্মা অলকেশ বৈশ্য বিমল থাপাক জেৰা অব্যাহত ৰাখিছে কিদৰে আচলতে পৰীক্ষাৰ এদিন পূৰ্বে এই লজত লিখিত পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল তিনি স্বত্বাধিকাৰী এই বিষয়ত অৱগত হয় নে নহয় বা আৰু কোন কোন জড়িত হৈ আছে সমগ্ৰ বিষয় সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে বৰ্তমান লজৰ তিনি স্বত্বাধিকাৰী জেৰা অব্যাহত আছে আৰু এই শেহতীয়া খবৰ আহি পৰিছে সমগ্ৰ বিষয়টোত কিদৰে প্ৰশ্নকাকত কেলেংকাৰী তদন্তত এই নতুন মূৰ নিৰ্ধাৰিত দিনৰ এটা দিন পূৰ্বে মহানগৰীত গোপনে অনুষ্ঠিত হৈছিল এছ আই পদৰ লিখিত পৰীক্ষা ইফালে সমগ্ৰ ঘটনা সন্দৰ্ভত অসম আৰক্ষী এছ আই লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰা মূল অভিযুক্ত সঞ্জীৱ শৰ্মাক গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ জ্যোতিনগৰৰ কৈলাশপুৰৰ পৰা মহানগৰ আৰক্ষীৰ অপৰাধ শাখাই গ্ৰেপ্তাৰ কৰিছে সঞ্জীৱ শৰ্মাক সঞ্জীৱ শৰ্মাৰ ঘৰৰ পৰা অভিযানকাৰী দলটোৱে বহুসংখ্যক এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত জব্দ কৰে তদুপৰি ধৃত সঞ্জীৱ শৰ্মাৰ ঘৰৰ পৰা অভিযানকাৰী দলটোৱে বন বিভাগ আৰু জলসিঞ্চন বিভাগৰ বিভিন্ন পদৰ প্ৰশ্নকাকত জব্দ কৰে ধৃত সঞ্জীৱ শৰ্মা প্ৰশ্নকাকত ফাদিল কৰা মূল অভিযুক্ত বুলি আৰক্ষীয়ে জানিবলৈ দিছে উল্লেখ কৰিব পাৰি যে দেওবাৰে ৰাজ্যজুৰি অনুষ্ঠিত হোৱা অসম আৰক্ষীৰ এছ আই 597টা পদৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছিল আৰু তাৰ পিছতে সমগ্ৰ বিষয়টোৱে সমগ্ৰ ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু এই বিষয় সন্দৰ্ভত নতুন নতুন তথ্য শেহতীয়াভাৱে পোহৰলৈ আহিছে ইতিমধ্যে আমি জনাইছো কিদৰে অসম আৰক্ষীৰ এছ আই লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰা মূল অভিযুক্ত সঞ্জীৱ শৰ্মাক গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ জ্যোতিনগৰৰ কৈলাশপুৰৰ পৰা মহানগৰ আৰক্ষীৰ অপৰাধ শাখাই গ্ৰেপ্তাৰ কৰিছে সঞ্জীৱ শৰ্মাক সঞ্জীৱ শৰ্মাৰ ঘৰৰ পৰা অভিযানকাৰী দলটোৱে বহুসংখ্যক এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত জব্দ কৰে তদুপৰি ধৃত সঞ্জীৱ শৰ্মাৰ ঘৰৰ পৰা অভিযানকাৰী দলটোৱে বন বিভাগ আৰু জলসিঞ্চন বিভাগৰ বিভিন্ন পদৰ প্ৰশ্নকাকত জব্দ কৰে ধৃত সঞ্জীৱ শৰ্মাই প্ৰশ্নকাকত ফাদিলৰ মূল অভিযুক্ত বুলি আৰক্ষীয়ে জানিবলৈ দিছে যোৱা দেওবাৰে ৰাজ্যজুৰি অনুষ্ঠিত হোৱা অসম আৰক্ষীৰ এছ আই 597টা পদৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছিল আৰু এই সমগ্ৰ ঘটনাৰ সৈতে জড়িত মূল অভিযুক্ত সঞ্জীৱ শৰ্মা ইতিমধ্যে আৰক্ষীৰ জিম্মাত ঋত্বিক কৌশিক আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ ঋত্বিক আপোনাৰ কাষলৈ আহিছো সমগ্ৰ বিষয়টোত এই মুহূৰ্তত কেইবাটাও নতুন মূৰ আহি পৰিছে প্ৰথমে উল্লেখ কৰিব লাগিব মূৰ অভিযুক্ত গ্ৰেপ্তাৰ কৰাৰ প্ৰসংগৰ লগতে এদিন পূৰ্বে আগতীয়াকৈ মহানগৰীৰ এটা লজত পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল ঋত্বিক ইভা ইতিমধ্যে আপুনি উল্লেখ কৰিছে সঞ্জীৱ শৰ্মাৰ নাম যিগৰাকী হ'ল অসম আৰক্ষীৰ এগৰাকী কৰ্মচাৰী তেওঁ যি স্পেচিয়েল টাস্ক ফ'ৰ্চ আছে অসমৰ এছ টি এফ তাৰ তেওঁ চি এ কনফিডেঞ্চিয়েল এছিষ্টেণ্ট আৰু তেওঁৰ ঘৰতে আজি কুশলনগৰত অভিযান চলাই বা তিনি ছেট কুৱেশ্যন পেপাৰ যিখিনি প্ৰশ্নকাকত আছিল এবাৰ যি উপ পৰীক্ষা আছিল সেই পৰীক্ষাৰ তিনিটা ছেট উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে জব্দ কৰিছে য'ত দুটা অসমীয়া ভাষাত আছে দুটা ছেট আৰু এটা ছেট আছে ইংৰাজী ভাষাত আৰু তাৰ সমান্তৰালভাৱে যি আৰক্ষীৰ প্ৰাৰম্ভিক তথ্য আহিছিল যে
20 তারিখৰ পৰীক্ষাৰ পূৰ্বে গুৱাহাটীৰ কেবাটাও লজত কেবাটাও স্থানত এনে ধৰে আগতীয়াকৈ পৰীক্ষা অনুষ্ঠিত হ'ব যাৰ কাৰণে তেওঁলোকে এডমিট সমূহেই যি ছাত্ৰসকল আছে বা পৰীক্ষাৰ্থী আছে তেওঁলোকে ধন দিব তেওঁলোকৰ এডমিটখিনি জমা দিব আৰু তেওঁলোকে আগতীয়াকৈ পৰীক্ষাত বহিব আৰু সেই যি উত্তৰ বহীসমূহ আছে সেইখিনি পৰৱৰ্তী সময়ত সেই চেণ্টাৰসমূহলৈ লৈ যোৱা হ'ব আৰু তেওঁলোকক চাকৰি দিয়া হ'ব ধনৰ বিনিময় এই তথ্য ক্ৰাইম ব্ৰাঞ্চে লাভ কৰিছিল আৰু তাৰ পিছতে তেওঁলোকে অভিযান চলাইছিল আপোনালোকৰ সকলোৱে মনত আছে কিছু তিনিদিন পূৰ্বে এগৰাকী জলসিঞ্চন বিভাগৰ কৰ্মচাৰীক গ্ৰেপ্তাৰ কৰিছিল আৰু সেই কৰ্মচাৰীক গ্ৰেপ্তাৰৰ পিছতেই যি কুশল দাস নামৰ বামুণ্ডিৰ পৰা যোৱাকালি এজন যুৱকক গ্ৰেপ্তাৰ কৰিছিল হাজোৰ বামুণ্ডিৰ পৰা সেই যুৱকজনৰ তথ্যৰ ভিত্তিতে যি সঞ্জীৱ শৰ্মাৰ নাম ইয়াত পোহৰলৈ আহিছিল আৰু সঞ্জীৱ শৰ্মাৰ যি কল ৰেকৰ্ড আৰু যি তদন্ত আৰম্ভ কৰিছিল সেই তদন্ত পোহৰলৈ আহিছিল যে গুৱাহাটীৰ যি থেংক ইউ লজ সেই থেংক ইউ লজৰ চাৰিগৰাকী স্বত্বাধিকাৰী আছিল তেওঁলোকৰ পংকজ কুমাৰ শৰ্মা অলকেশ বৈশ্য প্ৰণৱ বৰা বিমল থাপা এই চাৰিগৰাকী স্বত্বাধিকাৰী আৰু তাৰ সমান্তৰালভাৱে যি পংকজ কুমাৰ শৰ্মা আৰু অলকেশ বৈশ্য আৰু প্ৰণৱ বৰা আছে তেওঁলোকে গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয় তেওঁলোকে আই টিত বিভাগত তেওঁলোকে চাকৰিও কৰে এই সকলোৱে মিলি লজটোত তেওঁলোকে যি আগতীয়াকৈ লিখিত পৰীক্ষা অনুষ্ঠিত কৰিছিল আৰু আৰক্ষীয়ে যেতিয়া আজি থেংক ইউ লজত অভিযান চলাইছিল তাত প্ৰায় পঞ্চল্লিছতকৈ অধিক নথি পত্ৰ জব্দ কৰিছিল আৰু তাৰে 30খন যি এছ আই পৰীক্ষাৰ যি এডমিট কাৰ্ড সেই এডমিট কাৰ্ড জব্দ কৰিবলৈ সক্ষম হৈছে বৰ্তমান ক্ৰাইম ব্ৰাঞ্চত তেওঁলোকৰ যি 7গৰাকীকৈ যি সন্দেহযুক্ত অভিযুক্ত আছে সেই অভিযুক্তক এতিয়া সোধপোছ কৰি থকা হৈছে ইতিমধ্যে যি মহিলাগৰাকী আছিল তেওঁক আদালতত আদালতৰ ওচৰত হাজিৰ কৰি আৰক্ষীৰ জিম্মাত আছে আৰু কুশল দাসক আজি আদালতলৈ প্ৰেৰণ কৰা হৈছে কিন্তু বাকী 7গৰাকীক বৰ্তমান ইয়াত সোধপোছ কৰি থকা হৈছে মহানগৰী ক্ৰাইম ব্ৰাঞ্চে ইতিমধ্যে আৰক্ষী আয়ুক্ত ইয়াত উপস্থিত হৈছে সেই আৰক্ষী আয়ুক্ত আছে ইয়াত ডি চি পি ক্ৰাইম আছে এ চি পি ক্ৰাইম আছে আৰু তেওঁলোকে এই ক্ষেত্ৰত যি তদন্ত সেই তদন্ত তেওঁলোকে অব্যাহত ৰাখিছে ইয়াত গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যোৱাকালি যেতিয়া আমি আৰক্ষী যি নিযুক্তি বৰ্ডৰ অধ্যক্ষ আছিল সেই অধ্যক্ষ এটা কথা স্পষ্ট কৰিছিল যে আৰক্ষীৰ লোক ইয়াত জড়িত আছে আৰু আৰক্ষীৰ ফালৰ পৰাই এই প্ৰশ্ন কাকত ফাইল হৈছিল কাৰণ যি প্ৰশ্ন কাকত আছিল সেইখিনি 11:15 বজালৈকে পৰীক্ষা কেন্দ্ৰবোৰ নাপায়গৈ কিন্তু এই প্ৰশ্ন কাকত তাৰ আগতেই ফাইল হৈছিল তো হয়তো নিশাৰ ভাগত বা আগদিনাখনে সেই প্ৰশ্নকাকত ফাইল হৈছিল বা প্ৰশ্নকাকত সেইখিনি যি চাৰ্কুলেট সেই চাৰ্কুলেট কৰিছিল আৰু মুখ্যমন্ত্ৰীৰ ফালৰ পৰাও যি নিৰ্দেশনা দিয়া হৈছিল বা মুখ্যমন্ত্ৰীৰ যি বৈঠক আছিল তাত কোৱা হৈছিল যে এটা মাফিয়া চক্ৰ ইয়াত জড়িত আছে আৰু মহানগৰ আৰক্ষীৰ যি অভিযান এতিয়া অব্যাহত আছে প্ৰায় 9জন লোকক 2জনক গ্ৰেপ্তাৰ কৰিছে এতিয়া 7জন লোকক আটক কৰি সোধপোছ কৰি থকা হৈছে তাত কোৱা হৈছে এজন আৰক্ষীৰ কৰ্মচাৰী সঞ্জীৱ কুমাৰ শৰ্মা সেইজন লোকেই মূল মাষ্টাৰ মাইণ্ডৰ ভিতৰত এজন হ'ব আৰু সন্দেহ কৰা হৈছে বা যি তথ্য আমি ক্ৰাইম ব্ৰাঞ্চৰ ফালৰ পৰা পাইছোঁ এই সঞ্জীৱ কুমাৰ শৰ্মা অকলে নহয় আৰক্ষীৰ আন লোকো ইয়াত জড়িত আছে যিসকলে ধন লয় অকল থেংক ইউ লজেই নহয় আন কেইবাটাও লজৰ ওপৰত আৰক্ষীৰ এতিয়া চকু আছে সেই লজত তেওঁলোকে আগতীয়া পৰীক্ষা কৰিছিল হয় আৰু দেওবাৰ দিনটোৰ পৰা ঋত্বিকে সমগ্ৰ বিষয়টোৱে যিহেতু ৰাজ্যত বিভিন্ন সকলোৰে মনত আচলতে বহু প্ৰশ্ন উদ্ৰেক কৰিছে বা চাঞ্চল্যৰ সৃষ্টি কৰিছে স্বাভাৱিকতে চাঞ্চল্যৰ সৃষ্টি হ'ব কাৰণ এনেদৰে এটা পৰীক্ষাৰ পূৰ্বে প্ৰশ্নকাকত ফাইল হৈছে আৰু খোদ অসম আৰক্ষীৰ লোক এই সমগ্ৰ বিষয়টোৰ সৈতে জড়িত হৈ আছে ইভা ইতিমধ্যে এইটো অকল মই কোৱাই নহয় বা আৰক্ষীৰ তদন্তটো এইটো পোহৰলৈ আহিছে যোৱাকালি আৰক্ষী নিযুক্তি বৰ্ডৰ অধ্যক্ষই নিজেই স্বীকাৰ কৰিছে যে যি প্ৰশ্নকাকত ফাইল লৈছে সেই প্ৰশ্নকাকত ফাইল লৈছে আৰক্ষীৰ ফালৰ পৰাই আৰক্ষীৰ লোক ইয়াত জড়িত আছে আৰু মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত স্পষ্ট কৰি চি আই ডিক ইতিমধ্যে নিৰ্দেশনা দিছে যে আৰক্ষীৰ যিকোনো ৰেংক হওক যিকোনো পষ্টৰ লোক যদি ইয়াত জড়িত আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এই ক্ষেত্ৰত আমি আজি এছ টি এফৰ লোক ইয়াত আটক কৰি আনিছে তেওঁৰ ঘৰত ইতিমধ্যে 3টা ছেট যি কুৱেশ্যন পেপাৰ সেই কুৱেশ্যন পেপাৰ পাইছে এডমিট কাৰ্ড পাবলৈ সক্ষম হৈছে 30খনতকৈ বেছি সেই সকলোবোৰ এতিয়া আৰক্ষীয়ে চালি জাৰি চাই আছে আৰক্ষী আয়ুক্তই তদন্ত কৰি আছে আৰু চি আই ডিও এই ক্ষেত্ৰত নগাঁৱৰ পৰা এজন হীৰকজ্যোতি বৰুৱা বুলি গ্ৰেপ্তাৰ কৰিব সক্ষম হৈছে যি পশ্চিম কাৰ্বি আংলঙৰ বাসিন্দা সেই যুৱকজনে এই ক্ষেত্ৰত হোৱাটছআপত কুৱেশ্যন পেপাৰসমূহ যি ভাইৰেল কৰাৰ অভিযোগ আছে আৰু তেওঁক চি আই ডিয়ে ইতিমধ্যে সোধপোছ কৰি আছে তাৰ সমান্তৰালভাৱে হাজোতো আন লোক এই ক্ষেত্ৰত আটক হৈছে সোধপোছ কৰা হৈছে আৰু এই যি পৰীক্ষা আছিল এই পৰীক্ষাৰ ক্ষেত্ৰত এটা মাফিয়া চক্ৰ ইতিমধ্যে আছে আৰু সেই মাফিয়া চক্ৰই সমগ্ৰ ৰাজ্যত জুৰি
এনে ধৰণে ধনৰ বিনিময়ত চাকৰি দিয়াৰ বাবে এনে ধৰণৰ যি কাৰ্যকলাপ সেই কাৰ্যকলাপ চলাইছিল আৰু এই ক্ষেত্ৰত হয়তো তদন্তত হলে আৰু ৰৌ বৰালি জালত পৰাৰ সম্ভাৱনা আছে হয় ঋতিক এই সন্দৰ্ভত আপোনাৰ সৈতে কথা পাতি থাকিম আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি জনাব বিচাৰিছোঁ যে এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত যিহেতু শেহতীয়াভাৱে কেইবাটাও নতুন তথ্য পোহৰলৈ আহিছে মূল অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰাৰ কথা আৰক্ষীৰ ফালৰ পৰা সদৰি কৰা হৈছে সমান্তৰালভাৱে এটা দিন পূৰ্বে মহানগৰীৰ এটা লজত পৰীক্ষা পতাৰ কথা কোৱা হৈছে আৰু লগতে আমি জনাব বিচাৰিছোঁ এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলত আৰু তিনিজনক আটক কৰা হৈছে কামৰূপৰ বামুণ্ডিৰ পৰা আটক হৈছে তিনি যুৱক অপৰাধ অনুসন্ধান শাখাই আটক কৰি এই তিনিজনক সোধা পোছাৰ বাবে তিনিজনক আটক কৰা হৈছে চন্দন কলিতা কুশল দাস আৰু এজন লোকক আটক কৰা হৈছে চন্দন কলিতা আৰু এজন আৰু বৰ্তমান পলাতক হৈ আছে আন দুজন লোক পলাতক দুজনৰ নাম হৈছে ৰিংকু কলিতা আৰু কুমুদ কলিতা মুঠ পাঁচজন এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলত জড়িত থকাৰ অভিযোগ আৰু আটকাধীন এই তিনি যুৱকৰ সন্দৰ্ভত যিহেতু আৰক্ষীয়ে ক্লু লাভ কৰিছে আৰু শেহতীয়াভাৱে আমি জনাইছোঁ যে আটকাধীন এই তিনি যুৱকৰ ক্লু লাভ কৰাৰ লগতে শেহতীয়াকৈ যিহেতু সঞ্জীৱ শৰ্মা নামৰ এজন লোকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰি জেৰা অব্যাহত ৰাখিছে আৰু সমান্তৰালভাৱে এটা দিন পূৰ্বে আমি জনাইছোঁ কিদৰে তেওঁলোকে মহানগৰীৰ এটা লজত তেওঁলোকে পৰীক্ষা অনুষ্ঠিত কৰিছিল আৰু ঋতিক কৌশিক আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ যিহেতু তেওঁ সকলো শেহতীয়া খবৰ জনাই আছে আমি পুনৰ পৰা যাব বিচাৰিছোঁ ঋতিকৰ কাষলৈ চাওক ইভা ইতিমধ্যে আপুনি উল্লেখ কৰিছে হাজোৰ পৰাও ইতিমধ্যে চি আই ডিৰ ফালৰ পৰা অভিযান অব্যাহত ৰাখিছে ক্ৰাইম ব্ৰাঞ্চে এই তথ্য পোৱাৰ পিছতে তেওঁলোকে প্ৰায় শুকুৰবাৰৰ পৰা আচলতে এই জালখন পেলাইছিল আৰু শুকুৰবাৰৰ পৰা এই অভিযান তেওঁলোকে চলাইছিল য'ত জলসিঞ্চন বিভাগৰ কৰ্মচাৰী যোগামী ব্ৰহ্মক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল আৰু তাৰপিছতে লাহে লাহে এই সমগ্ৰ বিষয়টো পোহৰলৈ আহিছিল তাৰপিছতেই যোৱাকালি সোমবাৰ দিনাখন হাজোৰ বামুণ্ডিৰ পৰা কুশল দাসক গ্ৰেপ্তাৰ কৰিছিল আৰু কুশল দাসৰ যি চি ডি আৰ আৰু আন যি তদন্ত কৰাৰ পিছত তেওঁৰ সমগ্ৰ তথ্য লাভ কৰি সঞ্জীৱ শৰ্মাৰ তথ্য পোহৰলৈ আহিছিল সঞ্জীৱ শৰ্মাৰ লগে লগে যি থেংক ইউ লজ আছে সেই থেংক ইউ লজৰ যি চাৰিগৰাকী স্বত্বাধিকাৰী সেই চাৰিগৰাকী স্বত্বাধিকাৰৰ তথ্য আহিছিল আৰু তেওঁলোকক যেতিয়া চি ডি আৰ তেওঁলোকে চাইছিল তেওঁলোকে বহুকেইজন এনেধৰণৰ লোকৰ লগত তেওঁলোকে যোগাযোগ পাইছিল আৰু তাৰপিছতে অভিযানটো আজি চলিছিল আজি কুশল নগৰৰ বাসগৃহত অভিযানটো চলিছিল য'ত কুৱেশ্যন পেপাৰ লাভ কৰিবলৈ সক্ষম হৈছিল লজত এডমিট কাৰ্ড পাবলৈ সক্ষম হৈছিল আৰু এই গোটেই বিষয়টোত ধনৰ বিনিময়ত তেওঁলোকে এই পৰীক্ষা তেওঁলোকে অনুষ্ঠিত কৰিছিল ধন লৈ লজটোলে যাব আগদিনাখন তেওঁলোকৰ এডমিট লৈ আৰু তাতে তেওঁলোকে যি প্ৰশ্নকাকত আছে সেই প্ৰশ্নৰ উত্তৰ তেওঁলোকে তাত লিখিব আৰু তাৰপিছতে তেওঁলোকে সেই এডমিটখন থৈ তেওঁলোকে তাৰ পৰা গুচি আহিব এনেধৰণৰ এটা তেওঁলোকে ব্যৱস্থা কৰিছিল কিন্তু যিহেতু পৰীক্ষাৰ দিনাখনে 20 তাৰিখে দেওবাৰে প্ৰায় 11:45 বজাত আৰক্ষীৰ যি নিযুক্তিবৰ্ধৰ অধ্যক্ষ ওচৰলৈ তথ্য আহিছিল আৰু তাৰপিছতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এই পৰীক্ষা বাতিল কৰা হ'ল আৰু ইতিমধ্যে আশ্বাস দিয়া হৈছে যে অহা এমাহৰ ভিতৰত পুনৰ যি পৰীক্ষা সেই পৰীক্ষা আৰম্ভ হ'ব ঋতিক আপুনি লাইনত থাকক ইতিমধ্যে আমাৰ দৰ্শকক জনাইছোঁ যে গুৱাহাটীৰ জ্যোতিনগৰৰ কৈলাশপুৰৰ পৰা মহানগৰ আৰক্ষীৰ অপৰাধ শাখাই সঞ্জীৱ শৰ্মাক গ্ৰেপ্তাৰ কৰিছে আৰু এই সন্দৰ্ভত কথা পাতিবৰ বাবে আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সংবাদদাতা অজয় বৰ্মনৰ সৈতে অজয় বৰ্মন কি আছে আপোনাৰ হাতত এই সন্দৰ্ভত শেহতীয়া খবৰ হয় ইভা নিশ্চয় ক'ব লাগিব যে যোৱা দেওবাৰে যি অসম আৰক্ষীৰ এছ আই পদৰ 597টা পদৰ নিযুক্তিৰ কাৰণে পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল আৰু প্ৰশ্নকক ফাঁড়ি লোৱাৰ পিছতে সেই পৰীক্ষা বাতিল কৰা হৈছিল আৰু শেহতীয়াকৈ মুখ্যমন্ত্ৰী তদন্ত নিৰ্দেশৰ পিছতেই অসম আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চ এটা দলে আজি নুনমাটিৰ কৈলাশপুৰত অভিযান চলাই সঞ্জীৱ শৰ্মা নামৰ এজন লোকক আটক কৰিছে আৰু এটা কথা উল্লেখ কৰিবলৈ সঞ্জীৱ শৰ্মা নামৰ লোকজনৰ ঘৰৰ পৰা বহুখিনি আপত্তিজনক নথি পত্ৰ ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে এছ আই মাত্ৰ সংগ্ৰহ কৰিছে ইভা হজাৰ ইমুঠো আপোনাক ধন্যবাদ জনাইছোঁ আমি জনাই আছোঁ যে গুৱাহাটী মহানগৰীৰ জ্যোতিনগৰৰ পৰা কৈলাশপুৰৰ পৰা মহানগৰ আৰক্ষীৰ অপৰাধ শাখাই সঞ্জীৱ শৰ্মাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে যি এই কাণ্ড সংঘটিত হৈছিল পৰীক্ষাৰ প্ৰশ্নকাকত পূৰ্বে এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত যিহেতু এটা দিন পূৰ্বে সকলোৰে হাতত পৰিছিল আৰু পৰীক্ষা পূৰ্বে অনুষ্ঠিত হৈছিল সমগ্ৰ কাণ্ডত এই সঞ্জীৱ শৰ্মা মূল অভিযুক্ত বুলি কোৱা হৈছে আৰু ইতিমধ্যে প্ৰশ্নকাকত ফাদিলৰ মূল অভিযুক্ত সঞ্জীৱ শৰ্মাক জেৰা অব্যাহত ৰাখিছে আৰু সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে জেৰা অব্যাহত আছে যিহেতু ইয়াৰ পূৰ্বে আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছিল যে সমগ্ৰ বিষয়টোত যিহেতু আৰক্ষীৰ লোক জড়িত হৈ থাকিব কাৰণে বৃহৎ কাণ্ড সংঘটিত হৈছে গতিকে প্ৰশ্নকাকত ফাদিল হোৱাৰ এই বিষয়টোত যদি ভিতৰৰ কোনো লোক জড়িত
জড়িত নাথাকে এই প্রশ্নকাকত ফাদিল হওয়াটো সম্ভব নহয় বুলি কোৱা হৈছিল আৰু সন্দেহ কৰা ধৰণে দেখা পোৱা গ'ল অসম আৰক্ষীৰ এছ আই লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰা মূল অভিযুক্ত সঞ্জীৱ শৰ্মা তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু জেৰা অব্যাহত আছে আগবাইছো পৰৱৰ্তী খবৰলৈ 2021 চনৰ কংগ্ৰেছ এআইডিএফৰ মিত্ৰতাৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব কংগ্ৰেছ এআইডিএফৰ মিত্ৰতাক প্ৰত্যুত্তৰ দিবলৈ ডেৰ ডৰ্জন বিজেপিৰ সংখ্যালঘু নেতা সাজু হৈছে নিৰ্বাচনলৈ প্ৰায় 18টা সমষ্টিত বিজেপিয়ে প্ৰক্ষেপ কৰিব পাৰে সংখ্যালঘু নেতা কংগ্ৰেছ এআইডিএফৰ মিত্ৰতাত আউল লগাবলৈ সাজু বিজেপি ডেৰ ডৰ্জন নেতাই বান্ধিছে টঙালী রাজ্যের 18টা সমষ্টিত সংখ্যালঘু প্রার্থী ঠিয় করাব গেরুয়া বাহিনী কংগ্রেস আর এআইডিএফর এক প্রকার মিত্রতা খাতাং আর এই সময়তে বিজেপিয়ে প্রস্তুত করেছে ব্লু প্রিন্ট কেনে ধরনের সংখ্যালঘু ভোটারক বিভাজিত নোহাক রাখব পড়ি তার ব্লু প্রিন্ট প্রস্তুত করেছে বিজেপিয়ে আর গেরুয়া দলটোয়ে প্রায় দেড় ডর্জন লোকক ইতিমধ্যে সাজু করেছে 18টা সমষ্টিত কংগ্রেস আর এআইডিএফে মিত্রজোট গঠন করে অবতীর্ণ হব 2021 নির্বাচনত সংখ্যালঘু ভোটারর ভোট যাতে বিভাজন নহয় সেই রণকৌশলেই লব বিচাৰিছে বিরোধী দল দুটায় পিছে গেরুয়া দল বিজেপিও প্রস্তুত করেছে ব্লু প্রিন্ট সমষ্টি 4 নম্বর দক্ষিণ করিমগঞ্জ সমষ্টিটোত বিজেপিয়ে প্রক্ষেপ করব পাৰে ইকবাল হুসেইনক এআইডিএফর দখলত থকা 6 নম্বর হাইলাকান্দি সমষ্টিত বিজেপিয়ে প্রক্ষেপ করব পাৰে আমজাদুল হুসেন মজুমদার বা হুমরান আহমেদক 10 নম্বর হোদায় সমষ্টিত পুনৰ প্রক্ষেপিত হব বিধানসভার বর্তমানের উপাধ্যক্ষ আমিনুল হক লস্কর মানকাছৰত জাহাঙ্গীর আলম মণ্ডল দক্ষিণ হালমৰাত প্রাক্তন মন্ত্রী আমিনুল ইসলাম ধুবুরীত মতিউর রহমান পশ্চিম বিলাসীপাড়াত শাহজাহান আলী পূব গোয়ালপাড়াত মমিনুল আওয়াল পশ্চিম গোয়ালপাড়াত আব্দুর রহিম জিব্রান ঠিক একেদরে জলেশ্বর জনিয়া বাগবর ছয়গাঁও দলগাঁও ঢিং রূপহী সামগুড়ি যমুনামুখর বাবেও বিজেপিয়ে সাজু করে রাখিছে প্রার্থী জলেশ্বরত ওসমান গনি জনিয়াত শহীদুল ইসলাম বাগবরত মুক্তার হুসেন খান যদিহে কংগ্রেসের দখলত থাকা ছয়গাঁও সমষ্টি অগপক দলীয় নেতৃত্ব প্রধান নকরে তেতিয়া ছয়গাঁও সমষ্টির প্রার্থী হব পারে মতিউর রহমান ওরফে বুবু দলগাঁওত তবিবুর রহমান ঢিঙত হাজিগলিলুর রহমান রূপহীত নাসির হুসেন বা সালমা জেসমিন যমুনামুখত নজবুল আলম লস্কর ইফালে সামগ্রী সমষ্টি অগপক এৰি দিব বুলি চর্চা চলি থকার বাবে সমষ্টিটোত সম্প্রতি কোনো সংখ্যালঘু নেতায় চলোৱা নাই নির্বাচনী কুচকাওয়াজ লগতে ছয়গাঁও আর যমুনামুখো অবশ্যই শেষ মুহূর্তত অগপক এৰি দিয়ার সম্ভাবনা প্রবল রাজু বৰুৱা রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আৰু চিটি 18ত খবৰ অব্যাহত থাকিব এটা বিৰতিৰ পাছত ওডিছ বিৰতিৰ পাছত হুজাই ডবকাত বিজেপি নেতাৰ অদ্ভুত প্ৰতিবাদত সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে মহাত্মা গান্ধীৰ ফটো লগত লৈ এবুকু পানীৰ মাজত নামি আমৰণ আৰু জল সত্যাগ্ৰহ কৰি প্ৰতিবাদত নামি চৰ্চিত হৈ পৰিছে মিনহাজ উদ্দিন নামৰ বিজেপিৰ সংখ্যালঘু নেতা এই দেশত ন্যায় নাই এবুকু পানীত নামি এজন বিজেপি নেতার প্রতিবাদ আমরণ অনশন জল সত্যাগ্রহ প্রতিবাদ সাব্যস্ত করা এই লোকজনের নাম মিনহাজ উদ্দিন 2003 চনের বিজেপির সদস্য মিনহাজ উদ্দিন হোজাই জেলার বিজেপি সংখ্যালঘু মর্যার কার্যনির্বাহক সদস্য কিন্তু কিয় প্রতিবাদ সাব্যস্ত করেছে শাসকীয় দলের সদস্যজনে পুখুরীত নামি প্রতিবাদ এই কারণে করবলগিয়া হল ন্যায় বিচারি পোৱা নাই হয় নিজ দলের সরকার চলি থাকার সময়তে মিনহাজ উদ্দিনের মন্তব্য ন্যায় হেরাই গৈছে এইখন দেশত কিন্তু কিয় মিনহাজ উদ্দিনের এই অভিযোগ এইখন ভারতবর্ষ তথা অসম রাজ্যের পৰা ন্যায় বোলা বস্তুটো একে হেরাই গৈছে বিজেপি নেতাজনের অভিযোগ পিতৃর দিনরে পৰা 40 বছর পূর্বরে পৰা দখলত থকা কাগজ পাতি থকা ভূমি জনতার কার্ফিউর প্রথম দিনায় বলপূর্বকভাবে দখল করে এটা দুষ্কৃতিকারীর দলে মোর পিতৃর দিনের পর 40 বছর পূর্বে মাটি ক্ষয় করা আমার দখল থকা মাটিত জনতার কার্ফিউর দিনাখন
বলপূৰ্বক দুষ্কৃতিকাৰী আৰু ভূমাফিয়াসকলে আহি ঘৰ এখন নিৰ্মাণ কৰে। ইয়াৰ লগতে এটা মোৰ ফিছাৰী আছে, এই ফিছাৰীটো মই খাদ্য একো খা খাদ্য একো দিব পৰা নাই, মাছ তিল তিলকৈ মৃত্যুবৰণ কৰি আছে আৰু মোৰ খুব মনত বেয়া লাগিছে। আনফালে বিজেপি নেতাজনৰ বিৰুদ্ধে ভূমি দখলৰ অভিযোগ আনিছে মেহনাজে দুষ্কৃতিকাৰী বুলি উল্লেখ কৰা মহম্মদ আলীৰ পৰিয়ালে। মহম্মদ আলীৰ অভিযোগ, বিজেপি নেতাজনে নিজৰ বাহুবল ধনবল প্ৰয়োগ কৰি চহী জালিয়াতি কৰি নিজৰ নামত উঠাই লৈছে বহু বিঘা ভূমি, আৰু এই ঘটনা তল পেলোৱাৰ বাবেই এবুকু পানীত নামি প্ৰতিবাদ সাব্যস্ত কৰি আৰক্ষী প্ৰশাসনক বিপথে পৰিচালিত কৰিব বিচাৰিছে মিনাজুদ্দিনে। এই মিনা যে ভূমাফিয়াগিৰি কৰি মোৰ পিতৃ সম্পত্তিখন সি লৈ যাবলৈ চেষ্টা কৰিছে, দলিল জালিয়াতি কৰিছে, অলৰেডি মই গোচৰ কৰিছোঁ, সি এতিয়া নেযায়, নামকেইটা সিহঁতে জালিয়াতি কৰিছে, তেতিয়া মই অলৰেডি মোৰ থানাত গোচৰ কৰিছোঁ, শংকৰনগৰ কোৰ্টত নোটিচ মাৰি আছে, হাজিৰ সি নিদিয়ে, সেইকাৰণে এতিয়া পানীত বুখাই অন্তৰ্ভুক্ত কৰিছে ছাৰ। দবকাৰ ৰাজহচক্ৰ বিষয়াৰ আশ্বাসত পানীত নামি কৰা প্ৰতিবাদ ভংগ কৰে মিহনাজুদ্দিনে, পিছে ন্যায় নাপালে পৰৱৰ্তী সময়ত পুনৰ প্ৰতিবাদ কৰিবলৈ সাজু মিহনাজুদ্দিন। মই অনশন কাৰ্যসূচী ভংগ কৰিছোঁ আৰু ভংগ কৰাৰ মূলতঃ হেৰি হ'ল আমাৰ দবকা ৰাজহচক্ৰৰ বৰ্তমান যিজন চক্ৰ বিষয়া ডক্টৰ নীতুমণি বৰা ছাৰে, তেওঁ মোৰ বস্তুখিনি হেৰি কৰি কৈছে যে মোক ন্যায় দিব বুলি তেওঁ আশা দিছে আৰু তেওঁৰ হেৰিত মই সঁহাৰি পাই মই অনশনটো হেৰি কৰিলোঁ, যদি আকৌ নাপাওঁ তে পুনৰ মই আৰম্ভ কৰিম। ভূমি বেদখলৰ অভিযোগেৰে দুয়োপক্ষই পৃথকে পৃথকে গোচৰ ৰুজু কৰিছে মোৰাজ্জাৰ থানাত। এতিয়া বিভাগীয় কৰ্তৃপক্ষৰ তদন্ততহে পোহৰলৈ আহিব প্ৰকৃততে কোন সঁচা কোন মিছা। দবকাৰ পৰা আব্দুল হাকিম, নিউজ 18 অসম নৰ্থ ইষ্ট। বৰষুণৰ পানীত বুৰ গ'ল মায়ানগৰী মুম্বাই। মঙলবাৰে নিশা অহা ধাৰাষাৰ বৰষুণত প্লাবিত মুম্বাই। বন্ধ কৰি দিয়া হৈছে ৰেল সেৱা, বিচ্ছিন্ন কৰি দিয়া হৈছে বিদ্যুৎ সংযোগ, স্তব্ধ হৈ পৰিছে মায়ানগৰী মুম্বাই, ভিন্ন স্থানত আবদ্ধ বহু লোক। বৰষুণৰ পানীত বুৰ গ'ল মায়ানগৰী মুম্বাই, চাৰিওফালে কেৱল পানী। পানীত বুৰ গৈছে ৰাজপথ, পানীত বুৰ গৈছে ঘৰ দুৱাৰ, ঠায়ে ঠায়ে এবুকু, ঠায়ে ঠায়ে এককাল। সৰু গাড়ীটো দূৰৰে কথা, পানীৰ বাবে ৰাজপথত ঘণ্টা ঘণ্টা ধৰি আবদ্ধ বাছ ট্ৰাকো। বন্ধ কৰি দিয়া হৈছে ৰেল সেৱা, বিচ্ছিন্ন কৰি দিয়া হৈছে বিদ্যুৎ সংযোগ, এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে মায়ানগৰী মুম্বাই, ভিন্ন স্থানত আবদ্ধ হৈ পৰিছে বহু লোক। মঙলবাৰৰ পৰা অহা মুষলধাৰ বৰষুণৰ ফলত প্লাবিত হৈ পৰিছে মুম্বাই। নিশা অহা বৰষুণত ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে বহু লোক, পানীত উপঙি পৰিছে সা সামগ্ৰী। কোভিড 19ৰে যুঁজি থকা মুম্বাইত পানীয়ে সৃষ্টি কৰিছে অথন্তৰ। মুম্বাইৰ দুৰ্দশা পিছে ইমানতে অন্ত পৰা নাই। 24 ঘণ্টাত 280 মিলিমিটাৰ বৰষুণ হোৱা মুম্বাইত বিভিন্ন স্থানত বৰষুণ অব্যাহত থকাৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে। থানে, পালঘৰ, ৰায়গড়ত ৰাইজক সতৰ্ক হৈ থকাৰ আহ্বান প্ৰশাসনৰ। আনহাতে মুষলধাৰ বৰষুণ তথা কৃত্ৰিম বানৰ ফলত ব্যাহত হৈ পৰিছে ৰেল সেৱা। কেন্দ্ৰীয় ৰেলৱে বাতিল কৰিছে থানে আৰু ভাষীৰ মাজত ৰেলৰ চলাচল। বানৰ ফলত সকলো কাৰ্যালয় তথা প্ৰতিষ্ঠান বন্ধৰ ঘোষণা কৰিছে BMCA। সকলো শুনানি পিছুৱাই দিয়া হৈছে বম্বে উচ্চ ন্যায়ালয়ৰ। এনেদৰেই ধাৰাষাৰ বৰষুণৰ ফলত কৃত্ৰিম বানত বুৰ গৈছে মুম্বাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বৰপেটাৰ হাউলি চহৰত হানি ট্ৰেপিঙৰ ঘটনা। হানি ট্ৰেপিঙৰ জড়িত হাউলি চহৰৰ 5 জন যুৱক গ্ৰেপ্তাৰ। বৰপেটা জিলাৰ হাউলি চহৰৰ এগৰাকী ব্যৱসায়ী গোপন ভিডিঅ' সংগ্ৰহ কৰি নামিছিল ব্লেকমেলিঙত। বৰপেটাৰ হাউলি চহৰত হানি ট্ৰেপিঙৰ ঘটনা। হানি ট্ৰেপিঙৰ সৈতে জড়িত থকা হাউলি চহৰৰ 5 জন যুৱক আৰক্ষীৰ জালত। বৰপেটা জিলাৰ হাউলি চহৰৰ এগৰাকী ব্যৱসায়ীৰ গোপন ভিডিঅ' সংগ্ৰহ কৰি নামিছিল ব্লেকমেলিঙত। ব্যৱসায়ীজনৰ ভিডিঅ' সংগ্ৰহ কৰি চক্ৰটোৱে দাবী কৰি আহিছিল 5 লাখ টকা।
এই ঘটনা সন্দৰ্ভত হাউলী থানাত এজাহাৰ দাখিল কৰাৰ পিছতেই সোমবাৰে নিশা দুই বজাত টকানিবলৈ আহোঁতে হাতেলোতে আৰক্ষীৰ জালত পৰিল হানি ট্ৰেফিং চক্ৰটোৰ পাঁচ যুৱক। ধৃত যুৱককেইজন ক্ৰমে সুব্ৰত পোচাক, প্ৰসেনজিৎ সাহা, প্ৰসেনজিৎ দাস, ভাস্কৰ দাস আৰু নিতাই হিল। এতিয়াও পলাতক হৈ আছে মূল অভিযুক্ত মহিবুল ইছলাম। 5,00,000 যিমান পইচা ডিমাণ্ড দিছিল ব্যৱসায়ীজনক, তাৰপিছতে ভিডিঅ' এটা ক্লিক কৰিছিলে, ভিডিঅ'টো ক্লিকৰ সেইটো লৈ পেলাই মানে সিহঁতে মানে ব্লেকমেইল কৰিছিলে, 5,00,000 দাবী কৰিছিলে ভিডিঅ'টো ভিডিঅ'টো মানে ডিলিট কৰিবৰ কাৰণে। আৰু তেন্তে মানে সিহঁতে ফোন যোগাযোগ কৰি আছিলে, তাৰপিছত পইচাটো দিব নোৱাৰাৰ কাৰণে মানে 3,00,000 পিছত লাষ্টত মাতিছিলে ইয়াৰ পৰা আমাৰ হলি থানাৰ পৰা গৈ কিনে কমপ্লেইন দিয়া যিটো মানে মালিক সিহঁতক লগত লৈ গৈ পইচা ৰাতি দুটা বজাত সিহঁতক পইচাটো থ'ব দিছিলে। তেতিয়া মানে দুটা পইচা দুজন মানে পইচাটো ল'ব আওঁতে মানে আমি হাতে হাতে ধৰিলোঁ। বৰপেটাৰ পৰা নিৰঞ্জন দাস, News18 অসম নৰ্থ ইষ্ট। আৰু চিটি18ত পুনৰ সময় হৈছে খন্তেক বিৰতি।